যোৱা পৰহিদিনাখন ৰাতি প্ৰায় 12 বজাত 4 ট্ৰেক্টৰে বিভিন্ন সন্দেহজনক ব্যক্তি এই অঞ্চলত আহিবলৈ প্ৰচেষ্টা কৰিছিল। 2 ট্ৰেক্টৰ ৰাইজে ধৰিলে, 4 ব্যক্তিক ৰাইজে আটক কৰি সোণাপৰ আৰক্ষী থানাত চমজাই দিলে। আৰু তাৰপিছত যোৱাকালি আমি এখন এজাহাৰ সোণাপৰ আৰক্ষী থানাত আমি দিছিলোঁ, কোন কোন ব্যক্তিৰ পৃষ্ঠপোষকতাত এই লোকসকলক এই অঞ্চললৈ অনা হৈছিল। তেওঁলোকক অনতিপলমে গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবীত আমি এখন এজাহাৰ দিছিলোঁ। আৰু তাৰপিছত এই গোটেই প্ৰসংগটো আমি মুখ্যমন্ত্ৰী মহোদয়ৰ কাৰ্যালয়ৰ সৈতে আমি যোগাযোগ কৰিছিলোঁ, তেওঁলোকক অৱগত কৰিছিলোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ে তাৎক্ষণিকভাৱে যোৱাকালি বিয়লিৰ ভাগতেই এই অঞ্চলত উচ্ছেদ চলাবলৈ নিৰ্দেশ দিছিল। আৰু তাৰপিছত যোৱাকালি ইয়াত এঘৰ, কচুতলীয়া অঞ্চলত এঘৰ, আৰু বৰবিলাত 5টাকৈ বাসগৃহ উচ্ছেদ চলিলে। আজি এই মুহূৰ্তত প্ৰায় 3-4টা বাসগৃহ কচুতলী অঞ্চলত উচ্ছেদ চলি আছে। গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই সমগ্ৰ অঞ্চলটোত এনেকুৱা শ শ পৰিয়াল আছে যিসকল এই অঞ্চলৰ থলুৱা ব্যক্তি নহয়, খিলঞ্জীয়া ব্যক্তি নহয়, বহিৰাগত ব্যক্তি, যিসকলে এই জনজাতীয় আৱেষ্টনীত আহি বসবাস কৰি ইয়াৰ চৰকাৰী ভূমি বা বিভিন্ন ধৰণৰ লোকৰ ভূমি ক্ৰয় কৰি এই অঞ্চলত বসতি স্থাপন কৰিছে। গতিকে এই বিষয়টোত আমি মুখ্যমন্ত্ৰী মহোদয়ক হস্তক্ষেপ বিচাৰিছোঁ। আৰু এই সমগ্ৰ অঞ্চলটোত যিসকল এনেধৰণৰ সন্দেহজনক ব্যক্তি আহি বসবাস কৰিছে, তেওঁলোক অন্তিমলৈ উচ্ছেদ কৰিবলৈ আমি মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ। কিয়নো ডিমৰীয়া অঞ্চলটো অবৈধ বিদেশী নাগৰিকৰ বা সন্দেহযুক্ত নাগৰিকৰ চৰণীয়া পথাৰ হ'বলৈ আমি দিব নোৱাৰোঁ। ডিমৰীয়া সমষ্টিটো এটি সংৰক্ষিত সমষ্টি, আৰু এই অঞ্চলত যিসকল এনেধৰণৰ সন্দেহজনক ব্যক্তি আছে, যিসকল অবৈধ বিদেশী নাগৰিক আছে, তেওঁলোকক বিচাৰি উলিয়াই দৃষ্টান্তমূলক শাস্তি দিবলৈ আমি বা এই অঞ্চলৰ পৰা উচ্ছেদ কৰিবলৈ আমি মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ। এনেধৰণৰ মানুহ যিহেতু পূৰ্বৰ পৰা আহি আছে, কেনেদৰে আহিব পাৰে, কোনোবা দালাল চক্ৰ আছে নেকি লগত জড়িত? ইতিমধ্যে কেইবাজনো ব্যক্তিৰ নাম আমি মুখ্যমন্ত্ৰী মহোদয়ৰ কাৰ্যালয়ত আমি তেওঁলোকক প্ৰদান কৰিছোঁ, আৰু আমি স্থানীয় প্ৰশাসন, আৰক্ষীকো আমি তেওঁলোকৰ নামসমূহ ইতিমধ্যে আমি জমা দিছোঁ। গতিকে মুখ্যমন্ত্ৰী মহোদয়ৰ কাৰ্যালয়ৰ তৰফৰ পৰা ইতিমধ্যে তেনে লোকসকলৰ ওপৰত তদন্ত চলাবলৈ নিৰ্দেশ দিছে। আৰু খুব কম দিনৰ ভিতৰতে ইয়াত যিসকল দালাল বা যিসকল ব্যক্তিয়ে এই লোকসকলক আনি ইয়াতে সংস্থাপিত কৰিছে, তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি আশাবাদী। নাই, আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো এইটোৱে যে আজিৰ তাৰিখত চৰকাৰী ভূমিত 2019-20 বৰ্ষত এটি চৰকাৰী প্ৰধানমন্ত্ৰী আৱাস গৃহ আমি ইয়াতে দেখিবলৈ পাইছোঁ। এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্নটো হ'ল যে এই বিষয়টোৰ সৈতে সমগ্ৰ প্ৰশাসন বা পঞ্চায়ত বিভাগ বা পঞ্চায়তৰ প্ৰতিনিধিসকল জড়িত হৈ থাকে। গতিকে কোন পঞ্চায়ত প্ৰতিনিধি বা কোন পঞ্চায়ত সভাপতি বা অন্যান্য যিসকল আমাৰ উন্নয়ন খণ্ডৰ বিষয়া কৰ্মচাৰী, কাৰ কাৰ পৃষ্ঠপোষকতাত এই এনেধৰণে এই চৰকাৰী ভূমিত এনেধৰণৰ এটা ঘৰ দিয়া হ'ল 2019-20 বৰ্ষত, এই বিষয়টো কিন্তু তদন্তৰ বিষয়। গতিকে আমি এই বিষয়টো পঞ্চায়ত বিভাগক আমি তদন্ত কৰিবলৈ আমি আহ্বান জনাইছোঁ। লগত সমান্তৰালভাৱে আৰক্ষী আৰু প্ৰশাসনকো এই বিষয়টো তদন্ত কৰিবলৈ আহ্বান জনাইছোঁ, কোন কোন পঞ্চায়ত প্ৰতিনিধিৰ পৃষ্ঠপোষকতাত এনেধৰণে চৰকাৰী ভূমিত এটা ঘৰ দিয়া হ'ল। কাৰণ এই ঘৰটো পাবলৈ হ'লে জিঅ' টেকিঙৰ প্ৰয়োজনীয়তা থাকে। এতিয়া জিঅ' টেকিং এই চৰকাৰী ভূমিত হৈছিল নে আন ঠাইত হৈছিল, আৰু তাৰপিছত এই ঠাইটোত ঘৰটো বনোৱা হ'ল? গতিকে এই কথাটোৰ ওপৰত এটা তদন্ত প্ৰয়োজনীয়তা আছে। যিসকল বিষয়া কৰ্মচাৰী, যিসকল পঞ্চায়ত প্ৰতিনিধি এই বিষয়টোৰ সৈতে জড়িত আছে, তেওঁলোকক অনতিপলমে বিচাৰি উলিয়াই তেওঁলোকক গ্ৰেপ্তাৰ কৰিবলৈ আমি আহ্বান জনাইছোঁ।